Realme 3 Pro আৰু Redmi Note 7 Pro ভালকৈ টক্কৰ দিবলৈ Vivo লঞ্চ কৰি দিলে Z1 Pro এই যিটো স্মাৰ্টফোনটো প্ৰায় আপোনালোকে ইয়াত যিখিনি ফিচাৰ্স আছে বা যিখিনি ইয়াতে স্পেসিফিকেশন আছে অল ৰাউন্ডাৰ এটা স্মাৰ্টফোন বুলি ক'ব পাৰে যিটোৰ দাম নেকি 15000 টকা আজি আমি এই স্মাৰ্টফোনটো খুলি খালি একদম টন্ন কৰি দিম আপোনালোকে নিজেই আপোনালোকৰ হাতত খুলি থকাৰ যেন এটা অনুভৱ কৰিব পাৰিব এই ভিডিওটো যদি আপুনি সম্পূৰ্ণকৈ চাই কাৰণ চাওক এই স্মাৰ্টফোনটো বৰ্তমান 3 তাৰিখে এই মোবাইল ফোনটো লঞ্চ হৈছে আজি কিমান তাৰিখ আপোনালোকে জানে গতিকে আজি আমি এই মোবাইল ফোনটো খুলিছো অৰ্থাৎ অসমৰ ভিতৰতে প্ৰথমতে আমি এই স্মাৰ্টফোনটো খুলিছো বুলি ক'ব পাৰে আপোনালোকে হয়তো যদি ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছে তেনেহলে আপোনালোকে খুলিব পাৰে কিন্তু ইউটিউবত প্ৰথমতে খুলিছো বুলি ক'ব পাৰে গতিকে এই যে স্মাৰ্টফোনটো দিছে মোক মোবাইল বাজাৰে আপুনি যদি মৰিগাঁৱৰ যদি হয় তেনেহলে আপুনি যদি মোবাইল কিনিম বুলি যদি ভাবে তেনেহলে আপুনি মোবাইল বাজাৰলৈ গৈ ডিজিটেল সহায়ৰ নাম কৈ অলপ হলেও ডিসকাউন্টত মোবাইল কিনিব পাৰিব গতিকে এইবোৰ কথা আমি বৰ্তমান সামৰি ৰাখি এই স্মাৰ্টফোনটো জলদি আমি খুলি খালি ইয়াক টন্ন কৰি দিও আহক এই যেটো Vivo Z1 Pro স্মাৰ্টফোনটো তিনিটা ভেৰিয়েন্টত আপোনালোকে পাব তাৰে প্ৰথম যেটো ভেৰিয়েন্ট হৈছে 4GB RAM 64GB ষ্টৰেজ কেপাসিটি তাৰ বাবে দিব লাগিব 14990 টকা বা 15000 টকা আন যেটো ভেৰিয়েন্ট 6GB 64GB তাৰ বাবে দিব লাগিব 17000 টকা তাৰ উপৰি 6GB 128GB যেটো ভেৰিয়েন্ট হয় তাৰ বাবে দিব লাগিব 17990 টকা Flipkart আৰু VIvo Store পৰা যদি কিনিম বুলি ভাবে তেনেহলে আপোনালোকে দুইটা ঠাইৰ পৰা কিনিব পাৰিব গতিকে দেৰি নকৰি আমি বক্সটো খুলি দিও প্ৰথমতে বক্সটো খুলিয়ে এটা কেছ নাইবা আপোনালোকে কভাৰ এটা পাব নেক্সট এই যিখন ওয়াৰেন্টি কাৰ্ড বা আপোনালোকে ইউজাৰ গাইড বুলি ক'ব পাৰে এই গাইডখন আপোনালোকে পাব তাৰ পিছত আহি গল চালিয়া মোবাইল ফোনটো ওয়াও প্ৰথম টাচ কৰিয়ে এটা ধুনিয়া লাগিছে কাৰণ চাওক কিমান ধুনিয়া এটা চিকনা এটা মাৰি আছে আৰু অলপ হেভি এটা ওয়েটৰ ফিলিংছ এটা হৈছে কাৰণ এটা স্মাৰ্টফোন যেতিয়া লোৱাৰ লগে এটা ধুনিয়া যেতিয়া চিকনা মাৰি থাকিব কিমান ধুনিয়া লাগে নেক্সট মোবাইলটো আমি বৰ্তমান সাইড কৰি ৰাখি দিও আৰু লগতে আমি চাও যে বাকি বক্সটোত আৰু কি বস্তু আছে বা কি বস্তু দিছে সকলোখিনি প্ৰথমতে আমি পালো যে 2 এম্পিয়াৰ আউটপুট কেপাসিটি থকা এটা 18 ওয়াটৰ চাৰ্জাৰ তেওঁলোকে দিছে যেটো নেকি ফাষ্ট চাৰ্জিং আপোনালোকে দিব পাৰিব চালিয়া এডাল হেডফোনো দিছে কাৰণ আপোনালোকে সকলোৱে জানে যে আজিকালি যিমানবোৰ স্মাৰ্টফোন আহে যেটো নেকি সাধাৰণতে যেটো ইয়াৰফোন নাইবা আপোনালোকে হেডফোন বুলি ক'ব পাৰে হেতু দিয়া নহয় কিন্তু বৰ্তমান Vivoয়ে এটো দিছে যেটো নেকি ইয়াৰফোন বহুত এডাল ধুনিয়া এডাল ইয়াৰফোন যেটো নেকি গটিকে একদম চালিয়া আপোনালোকে ধুনিয়াকৈ গান চান শুনিব পাৰিব গেম সেম ফোনত এই ইয়াৰফোন ডালে ব্যৱহাৰ কৰিব পাৰিব এতিয়া আমি মোবাইলটো অন কৰি দিও আৰু ইয়াৰ যিখিনি স্পেসিফিকেশন আছে সকলোখিনি স্পেসিফিকেশন জানিলো কেনেকুৱা নহয় সকলোখিনি জানিলো কাৰণ মোবাইলটো অন হৈ থাকোতে অলপ হলেও সময় ল'ব ডিসপ্লে ক্ষেত্ৰত যদি ক'বলৈ যাও তেনেহলে ইয়াতে 6.53 ইঞ্চ পাঞ্চ হোল এটা ডিসপ্লে পাব য'ত নেকি নটস নাই এটা কেৱল মাত্ৰ ফুটা দিছে যিটোৰ বাবত নেকি ইয়াতে যেটো ফ্ৰন্ট কেমেৰা আছে সেই ফ্ৰন্ট কেমেৰাটো যাতে তাতে বহাই দিব পাৰে এটা ফুল এইচডি এটা IPS LCD এখন ডিসপ্লে যেটো নেকি ওভাৰঅল ডিসপ্লে যেটো কোৱালিটি হয় যথেষ্ট ভালেই বুলি ক'ব পাৰি কেমেৰাও ঠিক একে ধৰণে ধুনিয়া দিছে কাৰণ ফ্ৰন্টত 32 মেগাপিক্সেল আৰু ৰিয়েৰত বেক ট্ৰিপল কেমেৰা সেটআপ দিছে য'ত নেকি 18 মেগাপিক্সেল 8 মেগাপিক্সেল আৰু 2 মেগাপিক্সেলৰ এটা ৰিয়েল ট্ৰিপল কেমেৰা সেটআপ দিছে যিটো যোগেদি আপোনালোকে ওয়াইড এংগল কেমেৰা যদি এটা ফটো লম বুলি ভাবে তেনেহলে আপোনালোকে হেতু লব পাৰিব ইয়াৰে যেটো কেমেৰা যিটা স্যাম্পল হয় সেই স্যাম্পল কিটা মই ইয়াতে আপোনালোকক স্ক্ৰিনত দেখাই আছো যিহেতু ৰাতি মই ভিডিও বিলাক বনাও গতিকে ৰাতিৰ ফটোটো আপোনালোকে কেনেকুৱা হৈছে আপোনালোকে নিশ্চয় গম পাইছে অলপ লাইটও আছে আৰু আপোনালোকক অলপ জুম কৰি দেখাই দিছো জুম কৰি দেখাই দিয়াৰ পাছতো যথেষ্ট এটা ধুনিয়া এটা কোৱালিটি এটা আহিছে ওভাৰঅল কেমেৰাও ইয়াতে ধুনিয়া বুলি ক'ব পাৰি এতিয়া পাৰফৰম্যান্সৰ ক্ষেত্ৰত যদি ক'বলৈ যাও তেনেহলে 15000 টকা লবই যেতিয়া গতিকে একদম ইয়াত যেটো প্ৰসেসৰ দিছে হেতু কম দিয়া নাই কাৰণ Snapdragon 712 এটা SoC প্ৰসেসৰ দিছে যেটো বিন্দাস আপোনালোকে গেম খেলিব পাৰিব যেটোকে গেম খেলিবলৈ আপোনালোকে যথেষ্ট বেটাৰি লাগিব তাৰ বাবে ইয়াতে 5000 mAh ৰ এটা বেটাৰি দিছে যাৰ বাবত আপোনালোকে লং লাষ্টিং আপোনালোকে যিমানে গেম নেখেলক কিয় বহুত সময় যথেষ্ট ব্যাকআপ এটা দিব যেটোকে ইয়াতে 5000 mAh ৰ এটা বেটাৰি দিছে তাৰ বাবে স্মাৰ্টফোনটো অলপ হেভি ওয়েট যেন লাগিব কিন্তু হেভি হৈ যোৱা লগে অলপ ভালেই লাগে গতিকে ওভাৰঅল কেমেৰা কথাই কওঁ বা পাৰফৰম্যান্সৰ কথাই কওঁ বা বেটাৰিৰ কথাই কওঁ যিমানখিনি দিব লাগে 15000 টকাত যথেষ্ট ভালে দিছে ওভাৰঅল আপোনালোকক কলোৱে যে সকলোখিনি ভাল কিন্তু ইয়াতে মই দুটা বস্তু অকনমান এটা প্ৰবলেম পালো যেটো নেকি এই যেটো স্মাৰ্টফোনটো অকনমান জুখতকে অলপ হেভি বা আপোনালোকে যদি হেভি ফোন ভাল পায় তেনেহলে লব পাৰে একো প্ৰবলেম নাই কিন্তু অকনমান যদি ইয়াতকে যদি মানে অকনমান যদি কম হেভি হলহেঁতেন বা অকনমান যদি ওয়েটটো কম থাকিলেহেঁতেন তেনেহলে আৰু যথেষ্ট ভাল লাগিলেহেঁতেন আৰু ইয়াতে যদি টাইপ সি পোৰ্টটো যদি লগাই দিলে হয় কাৰণ যেহেতু এটা 15000 টকীয়া এটা স্মাৰ্টফোন তাত টাইপ সি থকাটো যথেষ্ট প্ৰয়োজনীয় আছিল কিন্তু এটা কথাত আমি একসেপ্ট কৰি লব পাৰো স্মাৰ্টফোনটো কাৰণ যেহেতু এটা ফাষ্ট চাৰ্জাৰ দিছে ফাষ্ট চাৰ্জাৰ দিয়াৰ লগে স্মাৰ্টফোনটো অতি কম সময়ৰ ভিতৰতে চাৰ্জ হ'ব যেটো নেকি আমি টাইপ সি থাকিলেও যদি টাইপ সি থাকে কিন্তু তাত যদি বোলে ফাষ্ট
চাৰ্জটো নাথাকে তেনেহ'লে সেই স্মাৰ্টফোনটো কোনো কাম নাই USB মাইক্ৰো USB হওক লাগে কিন্তু যেহেতু ফাষ্ট চাৰ্জিংটো দিছে গতিকে আমি যথেষ্ট ভাল বুলি ক'ব পাৰি গতিকে আমি কেৱল মাত্ৰ এই স্মাৰ্টফোনটোৰ যেহেতু আনবক্সিং হে কৰিলো আমি ইয়াৰ ডিটেইল ৰিভিউটো হয়তো পিছত আমি জানিম বা ইয়াৰ বিষয়ে আৰু এটা বেলেগ ভিডিও আপোনালোকক বনাই দিম যদি আপোনালোকক লাগে তেনেহ'লে আপোনালোকে তলত কমেন্ট কৰি জনাই দিব আৰু এনেদৰে আপোনালোকে সাপোৰ্ট কৰি যাব কাৰণ চাওক আমি আনবক্সিংটো কেৱল মাত্ৰ আৰম্ভণিহে কৰিছো এনেদৰে আৰু বহুত নতুন নতুন যিবোৰ স্মাৰ্টফোন আহিব সকলো স্মাৰ্টফোনৰে আপোনালোকক আনবক্সিং ভিডিও মই দিবলৈ চেষ্টা কৰিম যদি আপোনালোকৰ সাপোৰ্টটো পাওঁ গতিকে আপোনালোকে লাইক এটা কৰি আপোনালোকে শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি নতুনকৈ আমাৰ চেনেললৈ আহিছে তেনেহ'লে সাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকুৱা ধৰণৰ সকলোবোৰ টেকনলজিৰ লগত ৰিলেটেড বা আনবক্সিং বা আপোনালোকে ৰিভিউ বা টিপছ এণ্ড ট্ৰিক্স সকলোবোৰ ভিডিও যাতে পাই থাকে অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম ধন্যবাদ জয় অসম